ৰাতি প্ৰায় মোৰ আপোনাৰ 1:30-40 মানত চোৰ আহি মোৰ চি আৰ বাগাম যিখন ৰেষ্টুৰেণ্ট আছিলে তাৰ পৰা আপোনাৰ চাটাৰ ভাঙি ভিতৰত সোমাই চি চি কেমেৰা যি আছিলে বিনষ্ট কৰি ভিতৰৰ পৰা তেওঁলোকে কেছৰ পৰা 2.5 লাখ টকা আৰু 3 লাখমান টকাৰ ৱাইন লৈ পেলাই উধাও হৈ যায়। এফ আই আৰ মই পুলিচক দিছোঁ, লগে সেইদিনাখনে ৰাতিপুৱাই দি দিছোঁ। আৰু আহিলে অ' চি চাই আছে, বাইদেউ আহিছে, আহি তেওঁলোকে চাইছে, চাই মেলি পেলাই বৰ্তমানলৈকে ইনভেষ্টিগেশ্যন কৰি আছোঁ বুলি কৈছে। এনেকৈ আৰু, বাকী পুলিচৰ ভূমিকা ইমান মই নাপালোঁ, কিয়নো যদি তেওঁলোকে ভালকৈ পেট্ৰলিং কৰি থাকিলেহেঁতেন মই না চু নহ'লহেঁতেন দোকানত। আমি সচেতন নাগৰিক হিচাপে এটা কথা কওঁ, চুৰি কাৰ্যটো কিয় হৈছে, যেতিয়া প্ৰশাসন টনকিয়াল হ'ব তেতিয়া চুৰি কাৰ্য ইমানখিনি হ'ব নোৱাৰে। আৰু যেতিয়া প্ৰশাসনে টনকিয়াল নহ'ব আমি সাধাৰণ মানুহে চুৰি কাৰ্যত কেনেকৈ হেৰি কৰিম, হস্তক্ষেপ কৰিম। আৰু তেওঁলোকৰ চবতকৈ ডাঙৰ বিষয়টো হৈছে জাগীৰ থানৰ পৰা মোৰ দোকানখন বেছি দূৰ নহয়, আৰু জাগীৰ থানৰ পৰা বেছি দূৰ নহয় যেতিয়া তেওঁলোকে এইখিনিত অকণমান যদি অকণমান ডিউটি ভালকৈ কৰিলেহেঁতেন আজি মোৰ ইমানখিনি টকা লোকচানো নহয় আৰু চুৰি কাৰ্যটো তেওঁলোকে ভৱিষ্যতলৈ ইমানখিনি সুবিধাও নাপাব চাগে। নেশ্যনেল হাইৱে কাষতে মোৰ দোকান, গতিকে হাইৱে পৰা বা এনেকুৱা চি চি কেমেৰাও নাই, ৰোডত তেওঁলোকে কেমেৰাও ৰখা নাই কোনো ধৰণৰ যে আমি ক'ৰবাত যে কেমেৰাত চেক কৰিব পাৰিম, তেনেকুৱা ৰোডত নাই। আমিতো ৰোড টেক্সো দি আছোঁ, কাৰণ টোল গেটত আমি টেক্স দি আছোঁ, গাড়ীখন গ'লে টেক্সটো লৈ লয়। যদি আমি টোল গেটত টেক্স দিব লাগে, অসম চৰকাৰে বা ভাৰত চৰকাৰে এই ৰাস্তাই ঘাটে দুই এটা কেমেৰা দিব লাগে, কাৰণ আমাৰ ব্যৱসায় প্ৰতিষ্ঠানবিলাক থাকেতো। গতিকে সেনেকুৱা সেইটো ক্ষেত্ৰত অকণমান মই মানে প্ৰশাসনৰ বিষয়ে আৰু চৰকাৰলৈ এটা আবেদন কৰিম যে আপোনালোকে এইখিনি বস্তু অলপ ক্লিয়াৰ কৰি দিয়ক। চি চি টিভি এটা ফুটেজ পাইছোঁ ওচৰৰ দোকানখনৰ পৰা, তেওঁলোকৰ মানে যিজন চুৰ কৰিব আছে তেওঁ মুখখন সম্পূৰ্ণ ঢকা আছে আৰু গামোচাৰ মাস্ক চাক্স পিন্ধি আছে, বাকী স্পষ্টকৈ মানুহটো ধৰিব নোৱাৰি।